মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক চৰকাৰে 12,000 টকাকৈ এটি স্কলাৰশ্বিপ প্ৰদান কৰিব। আজি এই ভিডিঅ'টোৰ জৰিয়তে কোনবিলাক ছাত্ৰ-ছাত্ৰীয়ে এই স্কলাৰশ্বিপ পাবা বা স্কলাৰশ্বিপটো কেনেকুৱা ধৰণে পাবা সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। এই যিটো স্কলাৰশ্বিপটোৰ নাম হৈছে নেশ্যনেল মিডছ কাম মেৰিট স্কলাৰশ্বিপ। এতিয়া তোমালোকে পোনপটীয়াভাৱে নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো নোপোৱা। কিন্তু ইতিমধ্যে যদি তোমালোকে অষ্টম শ্ৰেণীত এই স্কলাৰশ্বিপটো এপ্লাই কৰিছিলা, তেতিয়াহ'লে যিসকল বৰ্তমান নৱম শ্ৰেণীত আছা, তোমালোকে ফ্ৰেছ কেণ্ডিডেট হিচাপে 12,000 টকা স্কলাৰশ্বিপ পাবা। আৰু দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে ৰিনিউ কৰিব লাগিব। এই ৰিনিউ কৰাৰ টাইম এতিয়া আহিছে। ৰিনিউ কৰিলে তোমালোকে কি পাবা? তোমালোকেও 12,000 টকাকৈ পাবৰ কাৰণে সক্ষম হ'বা। এতিয়া তোমালোকে মইতো গম নাপাওঁ তোমালোকৰ কোন কেইজন ছাত্ৰ-ছাত্ৰীয়ে এই নেশ্যনেল মিডছ কাম মেৰিট স্কলাৰশ্বিপত এপ্লাই কৰিছিলা। গতিকে তোমালোকৰ যিসকলে নেশ্যনেল মিডছ কাম মেৰিট স্কলাৰশ্বিপত এপ্লাই কৰিছিলা, যদি তুমি নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী, তুমি 12,000 টকা পাবা। আৰু তুমি যদি দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী, তেতিয়াহ'লে তোমালোকে ৰিনিউৱেল কৰিব লাগিব। ৰিনিউৱেল কৰিলে তোমালোকে 12,000 টকা কৰি পাবা। এই 12,000 টকাটো অহা বছৰ এপ্ৰিল মাহত তোমালোকে পাবৰ কাৰণে সক্ষম হ'বা। গতিকে তোমালোকে এতিয়া নিজাববীয়াকৈ খবৰ কৰা, ঘৰতে হওক বা এই বিদ্যালয় ছাৰৰ লগতে হওক খবৰ কৰা। তোমালোকে নিশ্চয় এই যিটো স্কলাৰশ্বিপত তোমালোকে এপ্লাই কৰিছিলা। যদি এপ্লাই কৰিছিলা, তেতিয়া তোমালোকে এটি পৰীক্ষাও দিছিলা। সেই পৰীক্ষাটো দিয়াৰ পিছত যিসকল বাছনি হয়, অষ্টম শ্ৰেণীত এপ্লাই কৰাৰ পিছত যিসকল বাছনি হোৱা ছাত্ৰ-ছাত্ৰীসকলক নৱম শ্ৰেণীত দিয়ে। আৰু নৱম শ্ৰেণীত এবাৰ দিয়াৰ পিছত পুনৰ দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীত তোমালোকক ৰিনিউৱেল হিচাপে আৰু 12,000 টকা কৰি দিয়ে। গতিকে এই কথাখিনি মই তোমালোকক জনালোঁ। এই পৰিৱেশটো বৰ্তমান আহিছে। তোমালোকৰ কোনোবা যদি ইয়াৰ লগত জড়িত আছিলে, তোমালোকে বিষয়টো আগবঢ়াবা।